বন্ধু বান্ধৱীসকল, মই আলপনা স্বাগতম সকলোকে মোৰ চেনেললৈ। আকৌ আহিলোঁ আপোনালোকৰ মাজলৈ এটি নতুন ভিডিঅ'লৈ। আজিৰ ভিডিঅ'টিত মই এই সুন্দৰ খিচখিচীয়া পাতৰ ফুলজোপাক লৈ আহিছোঁ। এইজোপাৰ কমন নেম হ'ল এস্পেৰিগাস ফন, ইয়াক পমোচা ফন নামেও জনা যায়। ইয়াৰ পাতৰ সৌন্দৰ্য খুব মৰম লগা। ইয়াৰ পাতবিলাক আন ফুলৰ পাতৰ লগত অলপো নিমিলে। ইয়াৰ পাতবিলাক এখন নেটৰ দৰে জালি জালি খিচখিচীয়া। এই জালি জালি খিচখিচীয়া পাতৰ হোৱাৰ বাবে এইজোপা এটা ডিফাৰেঞ্চ লুক দিয়ে ফুলজোপাক। এইজোপা ইনডোৰ প্লেণ্ট, খুব কম যত্নতে খুব সুন্দৰকৈ গ্ৰ' কৰে এইজোপা। ইনডোৰ প্লেণ্ট যিহেতু এইজোপা, সেইবাবে ইয়াক পোনে পোনে সূৰ্য পোহৰত থ'ব নালাগে। পোনে পোনে সূৰ্য পোহৰত থ'লে ইয়াৰ পাতবিলাক হালধীয়া আৰু ব্ৰাউন কালাৰ হৈ শুকাই যায়। সেয়ে এইজোপা সুন্দৰ গ্ৰ'থৰ বাবে ছেমি শ্বেডত থ'ব, সম্পূৰ্ণ পোহৰ পৰা ব্যৱস্থা জেগাত, তেতিয়া খুব সুন্দৰকৈ গ্ৰ' কৰে। এনেকুৱা জেগাত থ'ব য'ত বায়ুৰ সেমেকা পৰিৱেশ এটা থাকে, কাৰণ এইজোপা ফুলে সেমেকা বায়ু ভাল পায়। সেমেকা বায়ু পাই থাকিলে খুব সুন্দৰকৈ গ্ৰ' কৰে এইজোপা। ৰেইনি ছিজনৰ বাহিৰে বাকী ছিজনকেইটাত এইজোপাক মাজে মাজে ইয়াৰ পাতত পানী স্প্ৰে' কৰি থাকিব, দিনটো অন্ততঃ এবাৰ। তেনে কৰি থাকিবলৈ অসুবিধা পালে আপোনালোকে পটটোৰ তলত এখন পানী ট্ৰে থ'ব, বা পানী ট্ৰে নাই যদি আপোনালোকে পটটোৰ কিনাৰতে বাতি এটাত পানী থৈ দিব। তেতিয়া সেই পানী ভাপৰ যোগেদি ওচৰৰ বায়ুবিলাক সেমেকা পৰিৱেশ এটা হ'ব। এতিয়া আহোঁ এইজোপাৰ বাবে পটটোৰ মাটি কেনেকুৱাকৈ প্ৰস্তুত কৰিব লাগে। ইয়াৰ পটটোৰ মাটি প্ৰস্তুত কৰোঁতে আপোনালোকে ফচফচীয়া ৱেলড্ৰেইন মাটি প্ৰস্তুত কৰি ল'ব, যাতে পানী দিওঁতে অতিৰিক্ত পানীখিনি অতি সহজে পটটোৰ ড্ৰেইনেজলৈ ওলাই যায়। পটটোৰ মাটি প্ৰস্তুত কৰোঁতে আপোনালোকে 30% সাধাৰণ মাটি, 20% বালি, 20% ককপিট আৰু 30% সাৰ, যিকোনো সাৰ ল'ব পাৰে আপোনালোকে, কেঁচুসাৰ, শুকান গোবৰ বা লিফ কম্পষ্ট, বা এই তিনিবিধ সাৰে সম পৰিমাণে মিলাই লৈও সাৰ প্ৰস্তুত কৰি ল'ব পাৰে। এই তিনিবিধ সাৰ একেলগতে মিলাই ল'লে ফুলজোপাৰ গ্ৰ'থত খুব সুন্দৰ ৰিজাল্ট দিয়ে। এতিয়া আহোঁ এইজোপাক পানী দিয়াৰ বিষয়ে। এইজোপাৰ সুন্দৰ গ্ৰ'থৰ বাবে ইয়াৰ পটটোৰ মাটিখিনি সেমেকাই থ'ব লাগে। পটটোৰ মাটিখিনি সেমেকি আছেনে নাই হাতেৰে চুই চালেই গম পাব। অলপ সেমেকা ভাৱ থাকিলে পটটোত পানী নিদিব। পটটোৰ মাটি সেমেকাই থোৱা মানে আপোনালোকে অভাৰ ৱাটাৰিং নকৰিব, পটটোৰ মাটিখিনি বোকাময় কৰি নিদিব। অভাৰ ৱাটাৰিং কৰিলে এই ফুলজোপাৰ গুৰিত ৰাইজম থাকে, মানে ফুলজোপাৰ আলু থাকে। এই ৰাইজমবিলাক গেলি যোৱা সম্ভাৱনা থাকে, সেয়ে কেতিয়াও অভাৰ ৱাটাৰিং নকৰিব। এতিয়া আহোঁ মাজে মাজে দিব লগা সাৰৰ বিষয়ে। এইজোপা ছামাৰ গ্ৰয়িং প্লেণ্ট হয়, সেয়ে ছামাৰ ছিজন আৰম্ভ হোৱাৰ আগে আগে ফেব্ৰুৱাৰী মাহত ফুলজোপাৰ পটটোৰ মাটিখিনি খুচৰি লৈ তাত এমুঠিকৈ সাৰ দিব লাগে। যদি পটটোৰ মাটি ওপৰলৈকে আছে তেনে পটটোৰ মাটি অলপ আঁতৰাই লৈ, কিনাৰে কিনাৰে আঁতৰাই লৈ পটটোৰ চাৰিওকাষে এমুঠিকৈ কেঁচুসাৰ বা শুকান গোবৰ দিব লাগে। ছামাৰ ছিজন মানে বাৰিষা ছিজন আৰম্ভ হোৱাৰ আগে আগে ফেব্ৰুৱাৰী মাহত। তাৰপিছত এইজোপাক প্ৰতি 15 দিনৰ মূৰে মূৰে লিকুইড সাৰ দিব পাৰে সুন্দৰ গ্ৰ'থৰ বাবে। পাতৰ ফুল যিহেতু, এইজোপাক নাইট্ৰজেনযুক্ত লিকুইড সাৰ দিব। কেঁচুসাৰ আৰু শুকান গোবৰত যথেষ্ট পৰিমাণে নাইট্ৰজেন থাকে, সেয়ে কেঁচুসাৰ বা শুকান গোবৰৰ পৰা প্ৰস্তুত কৰা লিকুইড সাৰ দিব পাৰে। তেতিয়া ইয়াৰ পাতৰ উজ্জ্বলতা বাঢ়িব আৰু গ্ৰ'থ ভাল হ'ব। এতিয়া আহোঁ এইজোপাৰ পৰা পুলি প্ৰস্তুতৰ বিষয়ে। এইজোপাৰ সৰু সৰুকৈ পোখা ওলাই থাকে, সেই পোখাবিলাক আপোনালোকে উলিয়াই লৈ নতুন পুলি প্ৰস্তুত কৰিব পাৰে। কিন্তু পোখাবিলাক উলিয়াবলৈ ইমান সহজ নহয়, সেয়ে যেতিয়া ৰিপট কৰিব তেতিয়া গুৰি অংশ
ভাগ ভাগ কৰি লৈ আপোনালোকে নতুন পুলি প্ৰস্তুত কৰিব পাৰে। ইয়াৰ পোখাবিলাক খুচৰি উলিয়াবলৈ নতুন পুলি প্ৰস্তুত কৰিবলৈ নোৱাৰি বুলিয়ে ক'ব পাৰি। গোটেইবিলাক একেলগে লাগি থাকে এৰিকা পামৰ দৰে। এৰিকা পামৰ যেনেকৈ পোখাবিলাক ভাগ কৰা অসম্ভৱ, ৰিপৰ্ট কৰিলেহে উলিয়াব পাৰি। ঠিক এইজোপাও তেনেকুৱাই। এইজোপাৰ নতুন পোখা ওলালে বগাবলৈ আৰম্ভ কৰে। প্ৰায় 2-3 মিটাৰমান ওপৰলৈকে বগাব পাৰে এইজোপা। যদি আপোনালোকে বগাবলৈ দিব বিচাৰিছে তেনে ষ্ট্ৰিকৰ সহায় লৈ বগাব দিব পাৰে। তেতিয়া জেগা অৱশ্যে যথেষ্ট লাগে। মই সেইকাৰণে ইয়াৰ বগাবলৈ লোৱা আগবিলাক কাটি থওঁ মাজে মাজে, কাৰণ মোৰ জেগা নাই, জেগাৰ অভাৱ। সেয়ে এনেদৰে চাপৰ কৰি থৈছোঁ। অ'কে ফ্ৰেণ্ডছ, আজিলৈ আহোঁ। ভিডিঅ'টি লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰে যেন বেল আইকনটো ক্লিক কৰিব, তেতিয়া মোৰ নতুন ভিডিঅ' আহিলে নটিফিকেশ্যনত পাই থাকিব। ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে।